বৰদৈচিলাৰ কালৰু প্ৰচণ্ড বামাৰণি জোকাৰি গ'ল ৰাজ্য ধুমুহা শিলাবৃষ্টিয়ে তচনচ কৰিলে ঘৰ দুৱাৰ ভঙা ঘৰৰ হেঁচাত মহিলাৰ কৰুণ মৃত্যু আপোনজনক হেৰুৱাই ইনাই বিনাই কান্দিছে এই মহিলাগৰাকীয়ে নিশা অকস্মাত আহিছিল ধুমুহাজাক ধুমুহাত ভাঙি পৰা গছে হেঁচি ধৰিছিল এটা ঘৰ আৰু তেতিয়াই প্ৰাণবায়ু উৰি গৈছিল ঘৰটোৰ ভিতৰত থকা এগৰাকী মহিলাৰ তাৰ পিছৰ দৃশ্য এয়া এই মৰ্মান্তিক ছবিখন শিলচৰৰ ঢলাই এয়া কেৱল এক উদাহৰণ কোনোবাই যদি হেৰুৱালে আপোনজন কোনোবাই হেৰুৱালে আপোন ঘৰখন বছৰৰ প্ৰথম যাক বৰদৈচিলাই কোবাই গ'ল সমগ্ৰ ৰাজ্য ধুমুহা শিলাবৃষ্টিয়ে কঁপাই তুলিলে ৰাজ্যবাসী প্ৰচণ্ড ধুমুহাই এফালৰ পৰা ধাহি মুহি নিলে গছ গছনি ঘৰ দুৱাৰ সকলো প্ৰচণ্ড ধুমুহাই গছ গছনি ভাঙি উভালি পেলোৱাৰ লগতে উৰুৱাই নিলে কেইবাটাও ঘৰৰ টিনপাত ঠায়ে ঠায়ে ভয়ংকৰ পৰিৱেশৰ মাজতে মোবাইলত বন্দী হ'ল বৰদৈচিলাৰ কালৰু দুধনৈত ধুমুহাৰ লগতে আছিল প্ৰচণ্ড শিলাবৃষ্টি বিশালাকাৰ বৰফচটা চাওক বৰষুণৰ সময়ত পৰা শিল লগ লাগি সৃষ্টি হ'ল বিশালাকাৰ শিল দুধনৈ কৃষ্ণাই ৰংজুলি ধূপ ধৰা টিপলাই দৰংগিৰি মাছজাখিলি লেলা মাটিয়া আদি ঠাইত বিস্তৰ ক্ষতি হয় ধুমুহাৰ ফলত আনহাতে গোলাঘাটৰ খুমটাইৰ মৌখোৱাৰ ডেৰ শতাধিক পৰিয়ালৰ বাসগৃহত ধুমুহাই চলালে তাণ্ডৱ সপোনৰ ঘৰখন ভাঙি চুৰমাৰ কৰিলে ধুমুহাই ধুমুহাত ক্ষতিগ্ৰস্ত হ'ল স্বাস্থ্য কেন্দ্ৰ বিদ্যালয় নাট্য মন্দিৰকে ধৰি বহুকেইটা সামাজিক অনুষ্ঠান যোৰহাটৰ বিভিন্ন প্ৰান্তত দেওবাৰে সন্ধিয়া পৰ্যন্ত অব্যাহত থাকে প্ৰচণ্ড ধুমুহা বতাহ সোণাৰীগাঁও চিনামৰা পানীচকুৱা আদি অঞ্চলত বিস্তৰ ক্ষতি হয় ধুমুহাৰ ফলত বিদ্যুৎ পৰিবাহী তাঁৰত গছ বাগৰি পৰাৰ ফলত বিভিন্ন অঞ্চলত বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ পৰে ইফালে শিলাবৃষ্টি ধুমুহাই কৰিমগঞ্জতো ব্যাপক ক্ষতিসাধন কৰে জিলাখনৰ বহু ঠাইত তচনচ কৰে বহু লোকৰ বাসগৃহ ধুমুহাই ঘৰৰ টিনপাত উৰুৱাই নিয়াৰ লগতে পশুধনৰো ক্ষতি কৰে কৰিমগঞ্জৰ নীলাম বজাৰ ৰাজহ চক্ৰ এলেকাৰ ভগীৰ খলা নয়াগ্ৰাম দুৱাৰীভাগ আঙুৰা বিনোদিনী আদি দাঁতিকাষৰীয়া এলেকাত ধুমুহাৰ ফলত বিস্তৰ ক্ষতি হয় নিশা অহা প্ৰচণ্ড ধুমুহাত বিজনীৰ বিষ ডুবাত বিস্তৰ ক্ষতি হয় নূৰ মহম্মদ শ্বেখ নামৰ এজন লোকৰ ঘৰত প্ৰকাণ্ড গছ ভাঙি পৰাত আঘাতপ্ৰাপ্ত হয় এগৰাকী বয়োজ্যেষ্ঠ আৰু কণমানি শিলাবৃষ্টি আৰু ধুমুহাৰ ফলত হাইলাকান্দি জিলাতো বিস্তৰ ক্ষতি হয় ধুমুহাৰ ফলত বহু লোক আৱদ্ধ হৈ পৰে বহু ঠাইত ইফালে সোমবাৰেও ৰাজ্যত ধুমুহা বৰষুণ হোৱাৰ প্ৰবল সম্ভাৱনা আছে ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী আগন্তুক ছয় দিনলৈ ৰাজ্যত অব্যাহত থাকিব পাৰে ধুমুহা বৰষুণ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট